মোৰ কাম এনেকুৱাত বহি থাকে, হে মোৰ কাম এনেকুৱাত বহি থাকে, ইয়াতে আপুনি উঠি আছে এনেই আজি চেক টেষ্ট কৰিবলৈ দিলে মানে আজি টেষ্ট কৰোঁ দুঘণ্টা কৰিব লাগিব ন ঠিক আছে এতিয়া পাৱাৰ পইণ্টৰ সেইটো মানে পইণ্টৰ সেইটো মেমে এতিয়া কৰি দিম বুলি ক'লে হয় নেকি ঠিক আছে মানে সেইফালে দিলে বহুত বেছি দীঘল পাইছে কথা আহিব কভাৰ কৰিব ডঙ্গল লগাইছো কৈছে নহয় জানো তাকে কানেকশ্যনটো আছিলে
তুমি খেলিব কি কৰিব তলে দিয়া সেইটো কাৰণে কৈছো মই চালিছো
এইখানে দিব। এটা দিলে একদম রুম টেবুল দিব, টেবুল দিব লাগিব নে কাগজ দিব লাগিব। চলি আছে বাৰু, মই চলি আছে না।
হয় ¡Gracias!
Gracias.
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 হেৰি
ঠিক আছে।
Gracias.
ডিসিপি হ্যাঁ বলছি।
Gracias.
সেইজন গ'ল, সেইজন হ'ল আৰু, মোৰো হ'ব 5 মিনিটমান পিছত হৈ যাব। নহয় মোৰ 5 মিনিট লাগিব আৰু, 5 মিনিটত নাই নাই 5 মিনিট পিছত মই আতৈ হৈ যাম। হ'ল ন, ধুনীয়া ৰিচিভ হাই স্কুল, সেইখন মোৰ মানে সেইটো 2 ঘণ্টা হেৰি হৈ গ'ল, আপুনি 20 মিনিট কৰি দিব পুৰা। এতিয়া আপোনাৰ তালৈ যাব লাগিব নহয় জানো?